ভগবান উকুলি গল তেউ যে নল কোয়া ভগবান উকুলি গল তেউ যে নল কোয়া মনর কথা কি মন নমস্কাৰ মই সঞ্জয় কোঁচ আজি এনেকুৱা এগৰাকী ব্যক্তিক আপোনালোকৰ লগত চিনাকি কৰাই দিব বিচাৰিছোঁ যদিহে আপুনি চকু দুটা মুদি শুনি থাকে খাইলা ভূপেন হাজৰিকাৰ কণ্ঠ সুধাকণ্ঠৰ গীতসমূহ তেখেতৰ প্ৰাণ আৰু তেখেতৰ প্ৰাণত সুধাকণ্ঠ সোমাই আছে আৰু তেখেতে ঠিক সুধাকণ্ঠৰ গীতসমূহ সুধাকণ্ঠৰ কণ্ঠ সুধাকণ্ঠৰ যি কণ্ঠ সেই কণ্ঠৰ দৰে লাগে আমি সেই আপোনালোকে প্ৰমাণসমূহ দেখাবলৈ চেষ্টা কৰিম আৰু উপস্থিত আছো তথা তুলসী গগৈ ডাঙৰীয়াৰ লগত তেখেত এগৰাকী বহুতৰ মাজত পৰিচিত এগৰাকী শিল্পী তেখেতৰ লগত দুই এটা কথা পাতিম কেনেদৰে আহিলে কি কি গীত তেখেতে গাই ভাল পায় আৰু ভূপেনদাৰ লগত কেনেকুৱা ধৰণৰ সান্নিধ্য বা কেনেকুৱা এটেচমেণ্ট আছে সেই কথাখিনি জানিবলৈ চেষ্টা কৰিম দাদা স্বাগতম জনাইছোঁ নিউজ 18 হয় নমস্কাৰ শুনি থাকোঁ আপোনাৰ কথা নিশ্চয় মাজে সময়ে ছ'চিয়েল মিডিয়াতো দেখোঁ আমি যেতিয়া মোবাইলটো স্ক্ৰীণখন অফ কৰি পেলাই হয় হয় যদি অডিঅ'টো শুনি থাকোঁ অকল ভূপেনদাৰ গাই আছে জানে লাগে আকৰ্ষণটো আচলতে হয় মই খুব তেখেতক খুব সৰুতেই আমি যেতিয়া ৰেডিঅ'ত গীতবোৰ শুনা পাইছিলোঁ তেখেতৰ কণ্ঠৰ যি যাদু এইটো খুব মানে সহজতে মানে আকৰ্ষিত হৈছিলোঁ আমি খুব কম বয়সতে ঠিক আমি দ্বিতীয় তৃতীয়মান শ্ৰেণীত পঢ়ি থাকোঁতেই তেখেতৰ ৰেডিঅ' যোগেৰে যিবিলাক গীত আমি শুনিছিলোঁ সেই গীতসমূহে কথাখিনিয়ে তেখেতৰ শব্দত তেখেতৰ যিটো ছিষ্টেম থ্ৰয়িং ছিষ্টেম এইখিনিয়ে যথেষ্ট আমাক আকৰ্ষিত কৰিছিল মোক বিশেষকৈ গতিকে মই তেতিয়াৰ পৰাই তেখেতৰ গীতসমূহ শ্ৰদ্ধাৰ ভক্তি জনাই শিকিবলৈ যত্ন কৰি আহিছোঁ বাৰু এইটো বয়সলৈকে খুব ভাল লাগে তেখেতৰ গীতবিলাক শিকি আছোঁ হয় হয় দুই আমি যিটো আমাৰ ক্ষুদ্ৰ অভিজ্ঞতাৰে যিমান পাৰিছোঁ আমি ছাত্ৰ ছাত্ৰীসকলক অকণমান বিলাবলৈ যত্ন কৰিছোঁ আৰু তেখেতকতো আমি অধ্যয়ন কৰাটো খুব সহজ নহয় তেখেতৰ সৃষ্টিক আমি অধ্যয়ন কৰাটো হয় হয় গতিকে আমি তেনেকৈ ভাবোঁ যি হয় আমি তেখেতক অনুশীলন কৰাটো তেখেতক আদৰ্শক আমি দাঙি ধৰাটো তেখেতৰ সৃষ্টিৰাজিক আমি জীয়াই ৰখাটো কৰ্তব্য বুলি অনুভৱ হয় ভাবোঁ কথা পাতিম নিশ্চয় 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 ঠিক আছে হয় নিশ্চয় মই তেখেতৰ এটি গীত মনলৈ আহিছে এইটো মুহূৰ্তত খুব গীতটি আচলতে কম শুনা যায় কোনোবা মুহূৰ্ত চাগে তেনেকুৱা গুৱাহাটীৰ ঘৰলৈ মুখত বহি পেলাই লিখা গীতজনী অনুভৱ হয় শুনিছোঁ অকলে গতিকে মই সেই গীতটি গাবলৈ লৈছোঁ গুৱাহাটী কোনোবা এটি নিশা গধূলিৰ কথা শুনাইছিলা গণেশ গগৈ শুনাইছিলা গণেশ গগৈ প্ৰেমৰ কবিতা আজি মনত পাৰেনে গুৱাহাটী কোনোবা এটি নিশা গধূলিৰ কথা শুনাইছিলা গণেশ গগৈৰ শুনাইছিলা গণেশ গগৈৰ প্ৰেমৰ কবিতা আজি মনত পৰেনে গুৱাহাটীৰ কোনোবা এটি নিশা গধূলিৰ কথা মোকা কুৱালি চাৱনী মিলাই কৈছিলা মধু আবেগেৰে কৈছিলা মধু আবেগেৰে তোমাৰ ৰূপৰ পাপৰি ঢালি সজাবা হৰ যাদুয়োৰে আজি মনতে
পাবিনে গুৱাহাটী কোনোবা এটি বিধা গধূলিৰ কথা সান্নিধ্য লাভ করা বলিলে খুব ওসরপা তখন ঠিক নেপালো এবার নয়নপুর আহিছিল প্রায় 85-86 মানের কথা হব সাগে আগত আহিছিল তেতিয়া মই ঠিক সাইকেল মানে তলতে চলাই আছিল আর সেই মুহূর্ত তেতিয়া মোক নয়নপুরে লই আহিব পৰা আমার পরিয়ালত তেনেকুৱা মানুহ বিশেষ নাছিল বা তেতিয়া বাইক মোটরসাইকেল এনেকুৱাবিলাক সুবিধাও কম আছিল গতি মই সাইকেল তলত চলাই হলেও নয়নপুর আহিল ক্রিয়াকণ্ঠায় তখন আনিছিল সেই বছর মো মনত আছে সেই আর মনীষা হাজরিকা বাইদেউ আহিছিল মই তেখেতক চাম বলে নয়নপুর ইয়াত ক্রিয়াকণ্ঠার সন্মুখত এই ইলেকট্রিক পোস্টটোর কাষতেই প্রায় দুঘণ্টা সময় রলো আর শেষত বহু অপেক্ষার মূরত তখন বিহপুরিয়া সাইডরপা আহি ক্রিয়াকণ্ঠার সন্মুখতে এখন তেতিয়া হেৰি আছিল ট্যাক্সি যখন গাড়ি ট্যাক্সি গাড়িতে আহিছিল তখন বগা গোটা পায়জামা এজো পিন্ধি খুব ওসরপা তখন দেখিল কিন্তু আমি তখন কথা বতরা পাতি কিনা সৌভাগ্য সৌভাগ্য বুলি কব লাগিব খুব আর খুব ওসরপা নাপালো আর তখন বড় আশা থাকিল তখন পাবল থাকি গেল গীত মানে ঠিক মানে খুব ভাল ধরনের মানে এম ই স্কুলের ক্লাস ফাইভত যেটা গেছো আর স্কুলের অধিবেশনত প্রথম গাইছো আর হারমোনিয়াম নাই আমি হারমোনিয়াম দেখাই নাই তেতিয়া তেনেকুৱা দিনের কথা আর গতি হারমোনিয়ামটো নাছিল আর মই যিখন স্কুলত পড়ছিল তাত এজন মাজুলীর শিক্ষক মানে আহিছিল তাত মানে সংস্কৃত টিচার হিসাবে কার্যনির্বাহ করবেন ভেনচার স্কুল আছিল আর তেখেতে মাজুলি নিবাসী হিসাবে মাজুলীবাসী হিসাবে এজোর তবলা আর এজোর হারমোনিয়াম লো এখন লই আছিল মানে প্রথম হারমোনিয়াম তেখেতৰ হারমোনিয়ামখনে প্রথম হাত দিছিল আর তেতিয়া গতি তেখেতৰ সান্নিধ্য লাভ করে মানে যথেষ্ট আয়ত্ত করলো বার এই হারমোনিয়াম বজোৱাৰ ক্ষেত্রতে হোক গীত মাতর অন্যান্য কথাখিনি আমি যেটা গীতের কথাবোৰ নাপাও মাত্র রেডিওটোৰ মাধ্যম আছিল গতি আজি কিতাপ তেতিয়া কোনো ইয়াত বুক ষ্টল খুব কমে আছিল বা তেনেকুৱা ধরনের কিতাপ পোৱাই না যায় তেতিয়া আমি সেই তেনেকুৱা সেই তেখেতৰ নাম তরুণ শইকীয়া আছিল আর এজন টঙ্ক বৰা বুলি আছিল এইটো ঠিক 80 দশক কথা আর 85-86 এনেকুৱা হব হয় হাহাকার নীরবে বুড়ালুই তুমি বুড়ালুই গোয়া কিয় বিস্তীর্ণ পাৰৰে অসংখ জনরে হাহাকার শুনিও নীরবে নীরবে বুড়ালুই তুমি বুড়ালুই গোয়া কিয়ংবিহীন নিরক্ষরে খাদ্যবিহীন নাগরিকরে নেতৃবিহীনতার নিমান অহস্র বারিকার উন্মাদনার অভিজ্ঞতারে অঙ্গ মানব সবল সংগ্রামী আর অগ্রগামী করিহ বিস্তীর্ণ পাৰৰে অসংখ জনরে হাহাকার শুনিও নীরবে নীরবে বুড়ালুই তুমি বুড়ালুই গোয়া কিয় অন্যান্য বহুত আছে খুবই এটি জনপ্রিয় আছিল এই গীত খুব মই নিজেও ভাল পাওঁ লোগ ইহাঁ বে গানে দিল পার জোবিতে দিল হি জানে
अपने देश में हम हैं परदेसी कोई ना पहचाने दुनिया पर आई लोग यहां बेगाने दिल पर जो बीते हो दिल ही जाने अपने ही देश में हम हैं परदेसी कोई ना पहचाने कैसा गम है या मजबूरी है पास है जो से भी दूरी है दिल क्यों घर की जैसे कोई गंगा बोलना चाहे लेकिन सब है अनजाने अपने ही देश में हम हैं परदेसी कोई ना पहचाने আৰু বহু গীত তেনেকুৱা ধৰণৰ আছে আৰু ৰুদালীখনো আছে অকণমান গুণ গাই চাওঁ দিল হম হম কৰে ঘবৰাই ধানি ধম ধম কৰে डरी जाए एक बूंद कभी पानी की मरी आँखियों से बरसाए दिल हम करे घबराए धानी धम धम करे डरी जाए एक बूंद कभी पानी की मरी आँखियों से बरसा दिल हम करे घबरा বহুতে কয় বা ভূপেন দাৰ কাম শুনো বহুতে এতিয়াও কাম কৰি আহে সৰু সৰু আছিলে শিকিবলৈ যেনেকৈ জ্যোতি বিষ্ণু গীত গাই তেনেকৈ শিকে আৰু আছে এতিয়া শেহতীয়াভাৱে তেখেতৰ যিহেতু কেইবাটিও গীত সংস্কৃতলৈ অনুবাদ হৈছে বা অন্যান্য ভাষা বহুতখিনি ভাষালৈ আমাৰ এতিয়ালৈকে তেখেতক গীতখিনি ৰূপান্তৰ কৰিছে খুব ভাল লাগিছে এইটোৱে আমাক আৰু বিশ্ব দৰবাৰত তেখেতক আৰু সুন্দৰৰূপে প্ৰতিষ্ঠা আৰু কৰিব এইটোকে অনুভৱ হয় আৰু আমি বিভিন্ন বিদ্যালয়বিলাক সমূহত আমি ছাত্ৰ ছাত্ৰীসকলক আৰু আজিকালি এটা খুব ভাল লগা কথা এই ছ'চিয়েল মিডিয়াৰ যোগেদি আমাৰ নতুন শিকাৰসকলে খুব সুন্দৰকৈ শিকিবলৈ যত্ন কৰিছে প্লেটফৰ্ম পাই গৈছে আৰু যথেষ্ট ল'ৰা ছোৱালী এতিয়া ভূপেন হাজৰিকা গীতসমূহ খুব জটিল জটিল গীত গাবলৈ চেষ্টা কৰিছে এইটো খুব ভাল লক্ষণ আৰু আমিও যিমানখন পাৰিছোঁ আমাৰ সান্নিধ্যত যিখিনি ল'ৰা ছোৱালী আছে আমি তেওঁলোকক যিমান পাৰোঁ চেষ্টা কৰিছোঁ আগবঢ়াই নিবৰ কাৰণে হয় হয় নিশ্চয় আমি সকলো গীতেই গাব লাগিব গীত বুলি ক'লে মই বাৰু অকণমান মই খগেন মহন্তদেৱৰ গীতৰো অকণমান নিশ্চয় গাম ঠিক আছে দেহা কলা বোলে থাকে দুদিনলে মন কলা হলে ভাগে ই দেহা কলা হলে থাকে দুদিনলে মন কলা হলে ভাগে বন জুই লাগিলে থাকে দুদিনলে মন জুই লাগিলে লাগে দেহা কলা বোলে থাকে দুদিনলে মন কলা হলে
লাগে কওঁ কোনখতে নিজৰে ঘৰতে আলহী হ'লো মই কিয় ঘৰৰে মজিয়াত পৰখপি কিয় চোতালত ঘোলোহি কিয় এই কোৰাজীয়া জুই বুকুত বান্ধি লৈ এই কোৰাজীয়া জুই বুকুত বান্ধি লৈ জীয়াই থাকিব লাগে মই জীয়াই থাকিব লাগে এই দেহা কোলা হলে থাকে দুদিনলে মন কোলা হলে ভাগে ও মন কোলা হলে ভাগে ও মন কোলা হলে ভাগে হয় নিশ্চয় নিশ্চয় খুব ভাল লাগিল ভাল লাগিল নালাগে ঠিক আছে মোৰ ফালৰ পৰা মই আপোনালোকলৈ খুব সুন্দৰ শুভেচ্ছা আৰু কামনা কৰিছো এনেদৰে গীতসমূহ গাই যাওক আমাৰ যি সংস্কৃতিখিনি আপুনি নতুন প্ৰজন্মৰ মাজত লৈ যাব লাগিব নিশ্চয় চেষ্টা কৰিম আপুনি আশা খিয়াই দিম ঠিক আছে ধন্যবাদ জনাইছো লগ পাম নিশ্চয়